হে গাইজ, গুড মৰ্ণিং। আৰু আজি মানে গৈ আছো গোৱালপাৰাত, আৰু গোৱালপাৰাত গৈ আছো কিয়, চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। মানে এনেকুৱা এটা আজি টেলেণ্ট দেখুৱাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু মই মানে ৰাতিপুৱা উঠিছোঁ 4:30, আৰু এতিয়া বাজে 8:00, পুৰা কাৰণ 8:00 বাজিল। আৰু এতিয়া মানে যাব ওলাইছোঁ, আৰু আধা দূৰ আহি পালোঁ, আৰু ইয়াৰ পৰা মানে এতিয়া যাম গোৱালপাৰা। আৰু গোৱালপাৰাত যাই আছোঁ, একদম ধামাকা হ'ব আজি ভিডিঅ'। আৰু মানে এতিয়া যাব লাগে, আৰু দেৰি কৰিলে লাভ নাই, আৰু মানে কোনো বাইক ঠাইক নাই, আৰু আমি চাইকেল লৈ যাই আছোঁ গোৱালপাৰা। মানে আৰু আমাৰ অসমতে যে এনেকুৱা টেলেণ্টেড ল'ৰা আছে মানে ভাবিব নোৱাৰোঁ, মানে গতিকে এতিয়া যাওঁ, আৰু সেই টেলেণ্টটো মানে কি, গতিকে গ'লে গম পাম। চ' সেইকলৈকে চাই থাকক ভিডিঅ', মানে সেইকলৈকে চালে গম পাব। তেন্তে এতিয়া দেৰি কৰিলে লাভ নাই, তো ব্লক তেন্তে চাইকেল লৈ এতিয়া যাত্ৰা আৰম্ভ কৰোঁ। আৰু বৰ্তমান আহি আহি পালোঁ যোগী খোপাৰ যিখন নৰনাৰায়ণ ব্ৰিজ, আৰু সেই নৰনাৰায়ণ ব্ৰিজখনতে বৰ্তমান আছোঁ। ইয়াৰ দেখিব পাৰিছে, আৰু ইয়াৰ পৰা চাওক ভিউটো কেনেকুৱা। আৰু ইফালে আছে পুৰা নাৱে নাও, যিহেতু মানে মোৰ কেমেৰা জুম কৰা নাযায় আছে, সেইকাৰণে ভালকৈ দেখা নাযায় আছে। আৰু মানে আৰু সেই টেলেণ্টটো কি আছিল, যিটো টেলেণ্ট আপোনালোকক কৈছোঁ, আৰু সেইটো টেলেণ্ট আছিল ফুটবল স্কিলৰ টেলেণ্ট। আৰু অলপমান গ'লে পাম, গতিকে চাই থাকক ভিডিঅ' সেইকলৈকে। আৰু এতিয়া যাব লাগে সেই ল'ৰাজনৰ ঘৰত। আৰু চ' গাইজ, আৰু মানে ফাইনেলি আহি পালোঁ অৱশেষত, মানে আৰু ৰাংচাপাৰা গোৱালপাৰা ডিষ্ট্ৰিক্ট, আৰু এই গাঁওখনৰ নাম হ'ল তিলাপাৰা। আৰু যতীন ৰাভা ইয়াৰ মোৰ লগত আছে, কেনেকুৱা খবৰ, কেনেকুৱা? হয়, খবৰ ভালে, খবৰ ভালে। আৰু ইয়াৰ মানে যিটো ফুটবল স্কিল টেলেণ্ট, চ' এইটো এতিয়া দেখুৱাম, আৰু এতিয়া যাই আছোঁ ঘৰত। তো গাইজ, আৰু মানে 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 যতীন ভাইহঁতৰ ঘৰত আহি পালোঁ, আৰু এতিয়া মানে যতীন ভাই এইবিলাক পুৰা ৰেডি কৰি আছে। এতিয়া তিনিটা ফুটবল আছে, তাৰপিছত আছে কলম, তিনিডাল কলম আছে, তাৰপিছত মোবাইল দেখুৱাই নেকি? অঁ, মোবাইল দেখুৱাই, অঁ মোবাইল দেখুৱাব। তাৰপিছত আছে এডাল বাঁহ দিব পাৰিছে, আৰু বাঁহডাল কিমান ফুট আছে? তেৰ ফুট মান হ'ব দিব পাৰিছে, 13 ফুটৰ হয়তো বেছি হ'ব পাৰে নেকি? অঁ, আৰু ইয়াতে ঘূৰাব ফুটবল, এয়া একদম আগলত, ইয়াত একদম জঙা, মানে এইটো পুৰা ঠাৰ হৈ আছে দেখিছে। আৰু ইয়াতে মানে কেনেকৈ এইটো ফুটবল ঘূৰাই, মানে আচৰিত ধৰণৰ এটা মানে ফুটবল স্কিল দেখাব। গতিকে ভিডিঅ'টো চাই থাকক সেইকলৈকে। আৰু এতিয়া আৰম্ভ হ'ব ফুটবল স্কিলৰ মানে যিটো টেলেণ্ট আছিল, আৰু ইয়াৰ ফুটবল ঘূৰাই ঘূৰাই মানে একদম কালাৰ কৰি দিছে এইবিলাক কলম দি কিনে। আৰু তিনিটা ফুটবল আছে ঠিক আছে, আৰু এতিয়া মানে ফুটবল মানে স্কিল আৰম্ভ হ'ব, মানে যতীন ভাইয়ে দেখাব। মানে এতিয়া প্ৰথমে এটা ফুটবল এডাল কলমতে ঘূৰাই দেখাব, তাৰপিছত মানে তিনিডাল আছে, তিনিডাল ঘূৰাব একেলগে, তিনিটা একেলগে ঘূৰাব পাৰিব নেকি? পাৰিম। অঁ ঠিক আছে, প্ৰথমে এটা ঘূৰাব, তো এতিয়া ফুটবলটো ঘূৰাই দেখুৱাব কেনেকৈ স্কিল। ইয়াত ঘূৰাই আছে এডাল কলমতে, আৰু এতিয়া কামৰে ধৰিছে মানে মুখত একদম দেখিব পাৰিছে। কেনেকৈ মানে কেনেকৈ কেনেকৈ শিকিছে মানে এইবিলাক টেলেণ্ট, মানে ইমান ভয়ানক মানে টেলেণ্ট দেখিলে মানে আচৰিত লাগে। যিটো বলে আমি এটা আঙুলিতে মানে 2 ছেকেণ্ডে ঘূৰিব নোৱাৰোঁ, আৰু সেই বলটো দি মানে এটা কলমত দেখিব পাৰিছে এনেকৈ ঘূৰাই আছে, আচৰিত ধৰণৰ মানে এটা অদ্ভুত টেলেণ্ট। এটা কলমতে মানে এনেদৰে 5 মিনিটৰ ওপৰলৈকে মানে ঘূৰাব পাৰে এনেদৰে মুখত কামৰাই কিনে। তো গাইছে, আৰু মানে বহুত বেছি বৰষুণ দি আছে, এইকাৰণে মানে এটা ফুটবল স্কিল দেখুৱাল ইয়াতে। আৰু এতিয়া দেখাব মানে যতীনৰ যিটো মোবাইল আছে সেই মোবাইলটোত মানে এতিয়া ঘূৰাই দেখাব। তো মোবাইলটো লোৱা, আৰু এতিয়া ঘূৰাব মোবাইলটোতে ঘূৰাই দেখাব, আৰু এতিয়া ঘূৰাব মানে মোবাইলত, আৰু বৰ্তমান হাতত ঘূৰাই আছে। প্ৰথমতে হাতত ঘূৰাই ঘূৰাই তাৰপিছত লৈ যাব মোবাইলত, আৰু মোবাইলটো উঠাই এতিয়া লৈ যাব মোবাইলত দেখিব পাৰিছে কেনেকুৱা ধৰণৰ এটা অদ্ভুত টেলেণ্ট। আৰু এনেকুৱা টেলেণ্ট হয়তো আমাৰ অসমত কমেই দেখিছোঁ, আৰু আপোনালোকে হয়তো দেখা এনেদৰে হয়তো প্ৰথমবাৰ দেখিছে। গতিকে এই ল'ৰাজনক সকলোৱে ছাপোৰ্ট কৰিব লাগে, পৰৱৰ্তীকালে যেন্তে আৰু আগবাঢ়ি যাব পাৰে, আৰু নতুন নতুন ইউনিক ইউনিক টেলেণ্ট আমাৰ মাজত যেন্তে আগবাঢ়ি দিব পাৰে। সেইকাৰণে সকলোৱে যিমান পাৰে শ্বেয়াৰ কৰক, আৰু সকলো ইমানেই শ্বেয়াৰ কৰক যেন অসমৰ সকলোৱে পায়। গতিকে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, আৰু এই ল'ৰাজনক ছাপোৰ্ট কৰক যিমান পাৰে। গাইজ, মানে আৰু দুটা স্কিল মানে পুৰা দেখালে একদম বহুত বেছি মানে ভাল লাগিলে মোৰো। আৰু এতিয়া ঘূৰাব, এতিয়া ঘূৰাব এটা বলে, আৰু এখন হাতত ঘূৰাব, 5টা আঙুলি আছে, এটাৰ পৰা লৈ যাব ন? অঁ, এটাৰ পৰা প্ৰথমৰে পৰা আৰম্ভ কৰি একদম লাষ্টলৈকে 5টা আঙুলিত পুৰা ঘূৰাই দেখুৱাব, আৰু এতিয়া ঘূৰাব।
আৰু ইয়াত দেখিব পাৰিছে মানে ঘূৰাই ঘূৰাই মানে আঙুলি চেঞ্জ কৰি আছে, এটাৰ পিছত এটা দেখিছে এয়া চেঞ্জ কৰি আছে ঘূৰাই ঘূৰাই। আৰু মানে তিনি নম্বৰটো পুৰা দেখুৱালে, তো কেনেকুৱা লাগিলে আপোনালোকক চাই। আৰু এতিয়া দেখুৱাব চাৰি নম্বৰ, যিটো মানে তিনিটা বল একেলগে ঘূৰাব। আৰু এতিয়া তিনিটা মানে বল একেলগে কলমতে ঘূৰাব ন, কলমৰ আৰু মুখত কামৰাহি না? অঁ মুখত কামৰাব এটা, তাৰপিছত দুইহাতে দুইটা নেকি? কলমটো দি আহি না? অঁ আচ্ছা আচ্ছা ঠিক আছে, তেন্তে এইবাৰ ঘূৰাই দেখাই আছে তিনিটা বল একেলগে। আৰু এতিয়া দেখাই আছে তিনিটা বল একেলগে ঘূৰাব, গতিকে কেনেকৈ সম্ভৱ মানে তিনিটা বল একেলগে ঘূৰাই দেখাই আছে, এনেকুৱা টেলেণ্ট এই ল'ৰাজনৰ। গতিকে দেখিব পাৰিছে এটা বল আছে ইখন ভৰিত ঘূৰাই ৰাখিছে, আৰু এটা বল ঘূৰাব তাৰপিছত সেইখন ভৰিত মানে ৰাখিব ঘূৰাই কিনে, তাৰপিছত আৰু এটা সেইটো মুখত কমৰাই কিনে ৰাখিব কলম দি কিনে। অকল কি ক'ম মানে, ক'বলৈ ভাষা নাই, এনেকুৱা টেলেণ্ট, অদ্ভুত অদ্ভুত টেলেণ্ট এই ল'ৰাজনৰ আছে। গতিকে দেখিব পাৰিছে এয়া মানে আমি যিমান বেছি সহজ বুলি ভাবোঁ ইমান বেছি সহজো নহয় এইবিলাক টেলেণ্ট দেখুৱাৰ। তো গাইছে আৰু মানে বল ঘূৰি থকা অৱস্থাতে মানে কিবা এটা প্ৰব্লেম হৈ আছে, সেইবাবে মানে আৰু মানে ঘূৰোৱা নহ'লে আৰু মানে স্কিলটো দেখুওৱা নহ'লে, মানে বৰষুণ দিছিলে নহয় সেইকাৰণে বলবিলাক মানে অলপ পিছল হৈ গৈছে, আৰু এতিয়া মানে দেখাই আছে অলপ চোতালত দেখাই আছে। যিটো সম্ভৱ নহয় সেইটোও সম্ভৱ কৰি দেখুৱালে এই ল'ৰাজনে, তিনিটা বল একেলগে ঘূৰাই দেখুৱালে এয়া। এতিয়া পাঁচ নম্বৰ মানে স্কিলটো আপোনালোকক দেখাই আছোঁ, গতিকে চাই থাকক। আৰু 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 মানে এইটো হ'ল পাঁচ নম্বৰ স্কিলটো, মানে যিটো নেকি বেলেগ ষ্টাইলত এইটো দেখিবলৈ পাব। এয়া দেখিছে এটা কলমত এইটো বল ৰাখি দিল ইয়াতে, তাৰপিছত আৰু এটা বল ঘূৰাব আৰু সেইটো ৰাখিব তাৰ লগত, তাৰপিছত আৰু এটা ঘূৰাব সেইটো হাতত ঘূৰাব, তিনিটা বল ইয়াত আৰু তিনিটা বল দেখাই আছে, বেলেগ বেলেগ ধৰণৰ স্কিলবিলাক দেখাই আছে। গতিকে এনেকুৱা অদ্ভুত অদ্ভুত টেলেণ্ট কি ক'ম মানে, আচৰিত হৈ গৈছোঁ মানে দেখি। ইয়াত দুটা বল ৰাখি দিল ৰাখিলে আৰু এটা ঘূৰাব আৰু এইটো হাতত ঘূৰাই আছে, এয়া পূৰা দেখিছে পূৰা স্পিৰিটত হাতত ঘূৰাই আছে। আৰু ৱাও মাই গড, কামৰাইছে কামৰাইছে, মুখত কামৰাই ধৰিছে, পাইছে না? তো গাইছ আৰু মানে মানে পাঁচ নম্বৰ স্কিলটো দেখুৱাল, আৰু এতিয়া এডাল বাঁহতে ঘূৰাই দেখাব, এইটো হ'ল ছয় নম্বৰ। তো এতিয়া পূৰা ৰেডি কৰিছে, তো এতিয়া ঘূৰাব এই বাঁহডাল আছে যে, এই বাঁহডালত কামৰাই ধৰি মানে স্কিলটো দেখুৱাব আৰু এতিয়া ঘূৰাব। আৰু মানে এতিয়া মানে বেলেগ ধৰণৰ মানে বেলেগ ধৰণৰ মানে বেলেগ ধৰণে আৰু যিটো বাঁহ আছে আৰু সেই বাঁহডালতে বাঁহডালতে মানে এইবাৰ এতিয়া মানে ঘূৰাব এই ফুটবলটো, যিটো নেকি হাতত ঘূৰি আছে, আৰু এই হাতত ঘূৰি থকাটোৱেই মানে এতিয়া বাঁহত দি কিনে এনে এনেদৰে আৰু এতিয়া লাহে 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 ওপৰত উঠাই আছে, এয়া দেখি হৈছে ওপৰত উঠাই আছে। ইমান বেছি মানে সহজ নহয় এইটো দেখুৱাত, দেখিছে এয়া একদম ওপৰত উঠাইছে কিন্তু বল ঘূৰি আছে, আৰু এতিয়া হাত চাৰি দিছে, এয়া দেখিছে বল ঘূৰি আছে হাত চাৰি দিছে, কেনেকুৱা অদ্ভুত টেলেণ্ট, বঢ়িয়া। আৰু মানে এতিয়া হাতত নাওচ হ'ব, এই হাতৰ পৰা সেই হাতত আনিব, মানে এনেকৈ ঘূৰাই ঘূৰাই ওপৰত এবাৰ দিব এনেকৈ, এই যে দেখিছে এনেকৈ ওপৰত দি কিনে আঙুলিত ঘূৰাই আছে, তথাপিও কিন্তু ঘূৰি আছে কিন্তু বলটো কিন্তু পৰা নাই, আচৰিত ধৰণৰ এটা মানে কি ক'ম মানে কি ক'ম, চাই থাকক চাই থাকক। বছৰৰ পৰা আমাক কিবা এটা স্কিল দেখাব, তো সেইটো চাম এতিয়া আমি
এ পিছলা হৈ গৈছে দেখো না মানে এটা ইউনিক ট্যালেন্ট ইয়া দেখিছে ইউনিক মানে একদম ইউনিকে আৰু এইটো মই কত দেখা নাই আজিলৈকে আৰু এই ল'ৰাজনে দেখাই আছে ইউনিক যিটো টেলেণ্ট এয়া গছৰ ওপৰত উঠিছে আৰু গছৰ ওপৰত উঠি কিনে স্কিল দেখাই আছে পলৰ এয়া বল ঘূৰাই আছে আৰু এতিয়া মুখত কামৰাই ধৰিছে আৰু এয়া দেখিছে হাত চাৰিও দিছে লগতে বল ঘূৰিও আছে আৰু দেখিছে আৰু এয়া ঘূৰাই আছে আৰু এতিয়া ঘূৰাই হাতত মানে বলটো ৰাখি ৰাখি এনেকৈ ঘূৰি ঘূৰি তো ওপৰত উঠি আছে হাতত বেলেঞ্চটো ৰাখি আছে মানে কি ক'ম মানে কি ক'ম মানে ভাষা নাই আৰু চাই থাকক আৰু এনেদৰে বল ঘূৰাই ঘূৰাই কিমান ওপৰত উঠি পালে দেখিছে এয়া বল কিন্তু এতিয়াও ঘূৰাই আছে তো কিমান কষ্ট কৰি মানে এইবিলাক দেখাই আছে গতিকে ল'ৰাজনক বহুত বেছি ছাপৰ্ট কৰক সকলোৱে শ্বেয়াৰ কৰক কৈছে আৰু মানে যতীন ভাইয়ে বহুত কেইটা টেলেণ্ট দেখুৱালে আৰু এতিয়া মানে এতিয়া যাব লাগে আৰু আৰু এতিয়া ৰাস্তাত ওলাইছোঁ আৰু মানে কিমান দিনৰ পৰা মানে এইবিলাক টেলেণ্ট মানে প্ৰেক্টিচ কৰি আহিছা এইবিলাক টেলেণ্ট মই 2021ৰ পৰা প্ৰেক্টিচ কৰিছিলোঁ লকডাউন টাইমত এনেই থকা টাইমত হয় আৰু মানে পঢ়া শুনা কিমান পঢ়া শুনা মোৰ ভাল নহয় ইমান এতিয়া মই ক্লাছ 10ত পঢ়ি আছোঁ বৰ্তমান হয় আৰু এনে ক'ৰবাত বাহিৰত মানে এনেকুৱা টেলেণ্টৰ কাৰণে মাতিছেনে মানে যিবিলাক আজিকালি ফুটবল চলি থাকে এইবিলাক ফুটবল স্কিল মানে দেখুৱাৰ বহুত কেইটা মানে মানে বহুত মানে এইবিলাক আজিকালি চলি আছে চ' এইবিলাক ক'ৰবাত গৈছেনে যোৱা নাই যাইছোঁ ফুটবল স্কিল কৰাৰ কাৰণে বাহিৰত এনে খেল পাতে তাতে হাফ টাইমত মই ফুটবল স্কিলটো দেখা কথা আৰু মানে যতীন ভাইহঁতৰ ঘৰত আহি সঁচাকৈ আজি বহুত বেছি ভাল লাগিল আৰু মানে এতিয়া যাব লাগে আৰু যতীন ভাই লগ পাই বহুত ভাল লাগিল আৰু যতীন ভাইৰ এটা চেনেল আছে ইউটিউব চেনেল যতীন ভাই কি নাম আছিলে সেই চেনেলটো মোৰ চেনেলৰ নাম হ'ল যতীন দিম যতীন ৰভা চাৰ্চ কৰি চাবি আৰু আৰু ডিছক্ৰিপশ্যনত থাকিব লিংকটো আপোনালোকে যাই ছাপোৰ্ট কৰিব যতীন ভাইক বাইছ মানে আৰু এতিয়া যাব ওলালো আৰু বেছি দেৰি নকৰোঁ আৰু এই তো বাই বাই অঁ লগ পাই বহুত ভাল লাগিল তো এতিয়া আহোঁ নেকি তো কাইছে আৰু মানে বৰ্তমান আহি পালোঁ যতীন ভাইহঁতৰ ঘৰৰ পৰা আৰু সেই ল'ৰাজনৰ এনেকুৱা অদ্ভুত অদ্ভুত টেলেণ্ট আজি আপোনালোকক দেখুৱালোঁ আৰু ময়ো মানে এইবাৰ প্ৰথমবাৰ দেখিছোঁ গতিকে কি কৰিব আপোনালোকে সকলোৱে মিলি সেই ল'ৰাজনক বহুত বেছি ছাপৰ্ট কৰিব লাগে কাৰণ ইমান কষ্টকৈ মানে সেই টেলেণ্টবিলাক মানে প্ৰেক্টিচ কৰি কৰি আজি মানে সক্ষম হৈছে আমাক সকলোকে দেখুৱাবৰ কাৰণে গতিকে বহুত বেছি এটা ভাল খবৰ আমাৰ সকলোৰে কাৰণে আৰু সেই ল'ৰাজন যেনে আৰু ভৱিষ্যতলৈ আৰু যাতে আগবাঢ়ি যাব পাৰে তাৰে কামনা কৰোঁ আৰু আপোনালোকে ছাপৰ্ট কৰিলেহে আগবাঢ়ি যাব পাৰিব গতিকে আপোনালোকে যদি ছাপৰ্ট কৰিব বিচাৰে তেন্তে ডিছক্ৰিপশ্যনত আছে তাৰ নম্বৰটো আৰু তাক তাৰ লগত যদি ভিডিঅ' বনাব খোজে ভিডিঅ' বনাব পাৰে আৰু যদি লগ কৰিব বিচাৰে তেন্তে লগ কৰিব পাৰে আৰু যিমান পাৰে ছাপৰ্ট কৰিব আৰু বৰ্তমান মই আহিছোঁ মানে আহিছোঁ মানে খেতি আৰু ইয়াত দেখিব পাৰিছে লাও ঠাও গাৰিছোঁ মানে এইবিলাক পূৰা লাও হৈ আছে পানীলাও আৰু পানীলাও হ'লে যেতিয়া মানে হ'ব তেতিয়া এটা ভিডিঅ' বনাই আপোনালোকক দেখুৱাম মানে গাছগিলা ছাকচেছ হয়নে নাই লাও ফলে নে নাই গতিকে আৰু বহুত বেছি ভাল লাগি আছে আৰু সেই ল'ৰাজনক যিমান পাৰে ছাপৰ্ট কৰক গতিকে আজিলৈ বাই বাই আৰু আকৌ লগ পাম নেক্সট ভিডিঅ'ত আৰু এনেকুৱা যদি কোনোবাৰ টেলেণ্ট আছে তেন্তে জনাবলৈ নাপাহৰিব মোৰো ইনষ্টাগ্ৰাম লিংক আছে ডিছক্ৰিপশ্যনত চ' যাই কিনে আপোনালোকে চেক কৰি যদি টেলেণ্ট আছে তেন্তে জনাবলৈ নাপাহৰিব তো আজি